হে গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু ৰাতিপুৱা ৰাতিপুৱা একদম টোপনিৰ পৰা উঠি ডাইৰেক্ট ভিডিঅ'খন আৰম্ভ কৰিছোঁ। আৰু আজিৰ কালেকশ্যন বুলি ক'লে, নাৱত নদীত অলপ অলপ পানী ভাৰি আছে, সেইখন হ'ল আমাৰ বোট। আৰু ইফালে দুটা হাত নাও, আৰু নাৱতটো এখন ৰিপেয়াৰিং হৈ আছে। আৰু টেম্পাৰ গ্লাছখন অলপ মানে মোবাইলখন কালি হাতৰ পৰা পৰি ভাঙি গৈছিল, পিছত আৰু টেম্পাৰ গ্লাছখন উঠাই দিলোঁ। টেম্পাৰৰ কাম নাই, বাকী ইফালে নাৱত পুৰা তেল লগোৱা হৈ গ'ল ভিতৰ ফালে, এতিয়া খালে পানীত যাব। হেল্ল' গাইজ, কেছে হে আপোনালোক, আপো কেছে, কি খবৰ ৰশ্মি? নিজৰ নাওঁটো আৰু চব আছে, খৰিকেইটা গৈ আছে ব্ৰহ্মপুত্ৰ নদীদি। যিহেতু নাও বনোৱাই হৈছে, মানে ব্ৰহ্মপুত্ৰ চলাচল কিবা খৰি পাতি ধৰিবৰ কাৰণে, তো আজি অলপ হালকা হালকা খৰি গৈ আছে। আৰু যোৱাকালি ডামাকা গৈছিল, অলপমান ধৰিছিলোঁ, ভাবিলোঁ আজি অলপমান ধৰি, যিহেতু ঘৰতেই আছোঁ। তো নিজৰ নাও আছে আৰু টেনচন কিয়ৰ, অলপমান খৰি লৈ আহোঁ ধৰি, ঘৰতেই আছোঁ যিহেতু। খৰিবিলাক যিহেতু পাহাৰ লাইনৰ পৰা আহি থাকে, আৰু সেইটো চাব পাৰি ইমান ডাঙৰ এটা খাপ মানে নদীৰ কাষত মানে ওপৰলৈ আহি আছে, চাওক ইমান স্পীডত আহি আছে। বাহ, সাৱধান ৰাইজ। ভাই এতিয়া সময় হৈ গ'ল 7:30, আৰু ৰাতি গৰু বিচাৰি আছোঁ, মানে আমাৰ যিহেতু গৰুকেইটা আমাৰ পাহাৰত এৰি দিয়া হয়, ৰাতিপুৱা অলপ পানী খুৱাই পাহাৰত এৰি দিওঁ, আকৌ নিজে ঘৰত গুচি যায়। কিন্তু আজি চাওক সময় হৈ গ'ল 7:30, আৰু সেইফালে লৈ যাব লাগে ঘৰত। এটা গৈছে কিন্তু তাই যোৱা নাই, আপোনালোকে চাব পাৰে চাৰিওফালে আন্ধাৰ। এইখন হ'ল কলিয়া বুঙৰা ব্ৰিজৰ লাইট, অলপ অকণমান দেখা যায়। এই ভিডিঅ'টো কৰি আছোঁ মানে দিনত অলপ ব্যস্ত আছিলোঁ, আৰু আপোনালোকক কৈছিলোঁ যে অলপমান খৰি ধৰিবৰ কাৰণে গৈছিলোঁ, আৰু যিহেতু এইফালে চাব পাৰে পুৰা খৰি খৰি কৰি দিছোঁ, বাকী অলপমান ধৰিলোঁ। আৰু এতিয়া মানে কি ক'ম, আজি চাগে চবতকৈ এটা সৰু ভিডিঅ' হ'ব, আৰু দিনত ইমান মানে দুই তিনিদিনমান ধৰি মই অলপ ব্যস্ত আছোঁ, সেইবাবে আৰু ভিডিঅ' বনোৱা নহ'ল। তো বাকী আপোনালোকৰ খবৰ কেনেকুৱা কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাব। আৰু লগ পাই আছোঁ নতুন এখন ভিডিঅ'লৈ, আজিৰ কাৰণে বাই বাই।